নমস্কাৰ মোৰ চেনেলৰ অন্যতা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো হাবুঙৰ পৰা ষ্টাৰ্ট কৰিছোঁ। এতিয়া বৰ্তমান মই আছোঁ হাবুঙত আৰু আমি প্ৰায় দুবছৰমান আগত আহিছিলোঁ ইয়ালৈ। আজি আকৌ আহিছোঁ। তেতিয়া আহোঁতে আমাৰ ভাইটিয়ে মেট্ৰিক দিছিলে তেতিয়া, আৰু মেট্ৰিক দিয়াৰ আগত আহিছিল আৰু। তেতিয়া সি ইয়াত হাঁহ এটা দিম বুলি কৈ থাকিছিলে মানে মনতে, মই যদি পৰীক্ষাত ভালকৈ পাছ কৰোঁ বুলি। আজি সেইকাৰণে আমি দুবছৰ পিছত আকৌ আহিছোঁ হাঁহ এটা দিবলৈ। আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়া গম পাব আৰু আমাৰ মানুহখিনি দেখাইছে দেই পাব। এইখিনিয়ে এইফালে আমাৰ মা আইতা খুৰী বাৰ্বী আৰু আহিছে মানুহ আমাৰ লগত। সিহঁতি আগতীয়াকৈ গ'ল, ভিতৰত আমি যোৱা নাই আৰু যাম। আমাৰ ভাইটি জেগা এটাত গৈছে, আহিব, তাৰপিছত যাম আৰু। এতিয়া চাওক, এতিয়া ইমান গাড়ী, এতিয়া 11টা বজা নাই বাজিব আৰু। দেওবাৰ হ'লে মানে বেছি মানুহ ভিৰ হয়, কিন্তু আজি শুক্ৰবাৰ যে আমি শুক্ৰবাৰ আহিছোঁ তাৰ বাবে ইমান এটা ভিৰ নাই। তথাপিও মানুহ পিছলৈকে ভিৰ হ'ব আৰু বহুত দূৰৰ দূৰৰ পৰা মানুহ আহে। এখন বাছ আহিছে, দূৰৰ পৰা আহিছে যেন লাগিছে আৰু। বাছখন দেখিলে এইবোৰ আৰু অকণমান পিছত এইবোৰ গাড়ী চব ফুল হৈ যাব আৰু দেই। এতিয়া বৰ এটা নাই আৰু, আজি দেওবাৰ নহয় যে দেওবাৰ বেছি মানুহ ভিৰ হয়। চাওক মেইন গেটখন, মই আহিছে হয় কিন্তু মোক ফটো মাৰি দিয়া মানুহ নাই নহয়, সেইকাৰণে ফটো মাৰ মানুহ মাতি লৈছোঁ ৰ'ব দেই। গৈ আছোঁ বাৰু ওচৰত, তাৰপৰা দেখাই আছোঁ। ইয়াত চাকি ধূপ এইবোৰ জ্বলাই থৈ যাব লাগিব আৰু পূজা কৰা ঘৰটো বেলেগ। হাবুঙত কোনোবাই বিয়া পাতিছে, কোনে বিয়া পাতিছে নাজানো বাৰু, কিন্তু ইয়াত বিয়াও পাতে মানে, মই আজি আহিহে গম পাইছোঁ, আগতে নাজানো হ'লে। আৰু সেই ওপৰ ঘৰটো দেখিছে যে তাত মানে পূজা কৰিব লাগিব আৰু। আপোনালোকে যি হাঁহ দিয়ে আৰু ছাগলী কিবাকিবি যদি দিয়ে, দিম বুলি যদি মনতে ভাবে আৰু যোনে সিহঁতে দিয়ে, তাত গৈ ধুনীয়াকৈ পূজা কৰিব লাগিব। আৰু নহ'লেও তাত পূজা দিয়ে, তাত মানে আশীৰ্বাদ দিয়ে আৰু। ইয়াত একো নকয়, ইয়াত অকল ধূপ চুপ জ্বলাই যাব দিয়ে, এই ভিতৰটো মানে লেতেৰা কৰিব নিদিয়ে আৰু। আৰু এই ঘৰটো মানে এইফালে ইয়াত যে মানুহ চকী বহি আছে, এইটো এতিয়ালৈকে একো দৰ্জাখন খোলাই নাই। তাত কি আছে নাজানো, এইটো খুলিবনে নুখুলে গম পোৱা নাই বাৰু এতিয়ালৈকে। কিন্তু এতিয়া বৰ্তমান ইয়াতহে পূজা কৰে, ইয়াতে মানে আশীৰ্বাদটো দিয়ে আৰু। আৰু আমাৰ মাহঁতে ভিতৰত পূজা কৰি আছে, মই যোৱা নাই। মাহঁতে গৈছে, মা আৰু ভাইটি দুটা আইতা মায়ে হেৰি গৈছে, মায়ে কাৰণে যোৱা নাই আৰু। সিহঁতে ধুনীয়াকৈ হাঁহটো পূজা কৰিছে আৰু যোনে মানে হাঁহটো দিয়ে তাতে মানে তিনিবাৰতে হাঁহটো মাৰিব লাগিব। যি মানে যি দিলেও আৰু, কুকুৰা দিলেও হাঁহ দিলেও তিনিবাৰ মাথাটোত মাৰিলে তেতিয়া হাঁহটো মৰিবই লাগিব মানে, তেনেকৈ কৰে বোলে। যদি মাৰিবলৈ যদি বেয়া পায় আপোনালোকে নিজে, তেতিয়া তাত মাৰি দিয়া মানুহ থাকে বোলে, মাৰি দিলে মানে পইচা লয় বুলি কৈছে আৰু। কিন্তু আমাৰ ভাইটিয়ে নিজে মাৰিব, কাৰণ সি নিজে দিম বুলি মনতে ভাবি লৈছে যে সি নিজে তাতে মাৰিম বুলি গৈছে আৰু। আজি আৰু বৰ এটা মানুহ নাই দেখিছে নাই, কাৰণ আজি দেওবাৰ নহয় যে, দেওবাৰ মানুহবোৰে বন্ধ থাকে অফিচ কিবাকিবি, সেইটো কাৰণে বহুত মানুহ হয়। ইয়াততো পূজা কৰিবলৈ মানুহ লাইন পাতিব লগা হয়, তেতিয়া আজি শুক্ৰবাৰ কাৰণে ইমান বৰ এটা মানুহ ভিৰ নাই। আৰু আজি ইয়াত মানুহে বিয়া এখনো পাতিছে, সিহঁতৰ বিয়া মানুহ আহিছে বাৰু, ইয়াতে বনাই মেলি খাব। ইয়াতে আপোনালোকে হাঁহ চাহ আনিলে মানে বনাই খোৱা মানে সুবিধা আছে আৰু যোনে দিয়ে। আৰু যি বস্তু মানে ইয়াত দিয়ে আৰু, সেইটো মানে ঘূৰাই লৈ যাব নাপায় বোলে, ইয়াতে খাই থৈ যাব লাগে। আমিও ইয়াত খাবৰ বাবে চব বস্তু যোগাৰ কৰি লৈ আহিছোঁ বাৰু, দেখাম অলপ পিছত। কিন্তু দেখাই থৈছে কি ধুনীয়া পৰিৱেশ, চব মানে মানে ফটো মাৰি আহিছে, বহুত দূৰৰ দূৰৰ পৰা মানুহ আহে ইয়ালৈ। আজিকালিতো বহুত মানুহ ইয়ালৈ আহি গ'লেই, যেতিয়াৰ পৰা মানে নাম ওলাইছে আৰু হাবুং বুলি, তেতিয়াৰ পৰাতো বহুত মানুহ আহিলে। আৰু আমাৰ ভাইটিয়ে ধুনীয়াকৈ পূজা কৰিলে হাঁহটো উলিয়াই আনিছে, নিজে মাৰি আনিছে, দেখিছে নাই। হাঁহটো মাৰিবলৈ পাই তাৰ মনটো অকণমান দুখী চাগে দেই, মনটো মৰা হৈ আছে চুপ পেচেৰাটো। আৰু এইফালে আমাৰ মাহঁতে ওলাইছে, এইফালে আমাৰ আইতা আহিলে মানে নিজে বনাই মেলি খাব পাৰিব। কিন্তু মানুহবোৰে খায় এইবোৰ লেতেৰা কৰি থৈ গৈছে, চাফা কৰি থৈ যাব লাগে ন, খাই লৈ মানে।
আৰু ইয়াত বহুত হোনকালে মানুহ কিছুমান আহিলে নেকি এই ঘৰটোত কিছুমানে ভাত খাই আছে তাতো বনাব পাৰি বহু মানে চুকে চুকে সবতে ভাত বনাই আছে আৰু বহুত মানুহ আহে নহয় আজি এতিয়া বহুত মানুহ আহিছে যদি দেওবাৰ অহা হ'লে ইয়াতকৈ বহুত ভিৰ হ'ল হয় আমি চাগে জেগাই নাপালোঁ হয় বোলে ছাৰ এই ঘৰটোতো বহুত মানুহ ভাত খাই আছে তাতে বনাই মেলি খাব পাৰি আমি ইয়াত বনাম আৰু এডোখৰতে বনাবলৈ লৈছোঁ আৰু ইফালেও মানুহে খাই আছে বহুত মানুহ আৰু এইফালে মানুহে মানুহ বহুত ডাঙৰ এৰিয়া ন আৰু এইফালে গছৰ সেই ভিতৰলৈও মানুহ আছে কিছুমানে ছাগলী দিছে নহয় ছাগলীবোৰ কাটি আছে সেইফালে নাযাওঁ আৰু দেখাবলৈ পূজা কৰি অহাৰ পিছত আমাৰ মানুহবোৰ ধুনীয়াকেনে এই হাঁহটো চাফা কৰিছে আৰু আমাৰ লগত এই খুৰীজনীও আহিছিলে চানা খাই আছে যে তেওঁলোকে সহায় দিছিলে আৰু সিহঁতে কুকুৰা এটা দিছিলে সিহঁতৰ কুকুৰা মাংসটো বনাই কাটি মেলি বনাইছে মানে আমি আৰু সিহঁতে একেলগত মিলি আহিছোঁ আৰু সিহঁতৰটো আগত বনাই লাগিছে আৰু আমাৰ হাঁহটো এতিয়া কাটিছেহে কাম দেই আপোনালোকৰ এইজোপা হেন্দু গছ বোলে হেন্দু গছ আমাৰ বাৰ্বিয়ে লৈ আছে ধুনীয়াকৈ দেখাই দিয়া কিমান হাবি আৰু মানুহবোৰে খাই কিন্তু ইমান লেতেৰা কৰি থৈ যায় এইবোৰ অলপ চাফা কৰি থৈ যাব লাগে ন আমাৰ মানুহকেইটা ইয়াত আছেহি আৰু অকণমান কিবা কিবি খাইছে চাগে মই বিচাৰি বিচাৰি ওলাইছোঁহি চুৰজনীৰ নিচিনা খাই বৈ ৰেডি এতিয়া আমি ঘৰলৈ যাব লৈছোঁ এতিয়া 3 বাজিলে আমাৰ ঘৰ পোৱালৈকে 5 বাজিব উঠাছোঁ এইটো আমাৰ ভিনী ভিনী এটা ঘৰ ইয়াতে আমি ইয়ালৈ আহিছোঁ বুলি কোৱা দেখি ভিনী আহিছিলে আৰু নাই নাই নকওঁ নকওঁ ইয়াত বহুত মানুহ বিয়া হৈছিলে যে বিয়া হোৱা মানুহ বহুত খাব অকলে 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 উঠিছে দে উঠিছে বৰেকে পুতেৰে